রেলওয়ে প্লেটফর্মত বক্সিং গ্লোভস পিন্ধি আকাশ চোৱাৰ মত এডল তৰুণ তৰুণী। সপোনৰ পম খেদি দিনে নিশাই কঠোৰ পৰিশ্ৰম কৰিছে এডল নতুন চামে। বক্সিঙৰে জগত চিনাৰ মন এইসকলৰ। ঢেকীয়াচলিৰ বেলশ্ৰীৰ ৰেলৱে ষ্টেচনৰ দৃশ্যই বহু কথাই শিকাব আপোনাক আৰু মোক। এইখন নতুন পৃথিৱীলৈ উৰা মৰাৰ আকাশ কৰিছে এইসকলে। আন্তঃৰাষ্ট্ৰীয় বক্সিং খেলুৱৈ যমুনা বড়ো অংকুশিতা বড়োৰ সৃষ্টি হৈছিল এই প্লেটফৰ্মতে। জন নাৰ্জাৰী নামৰ এজন প্ৰশিক্ষকৰ সপোনৰ পিছত দৌৰ দিছে এইসকল তৰুণ তৰুণীয়ে। সীমিত সা সুবিধাৰে জন নাৰ্জাৰীয়ে গঢ়ি তুলিছে এই একাডেমীখন। আৰু এই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ তেজপুৰ সাংবাদিক অশ্বিনী বৰাৰে প্ৰতিবেদন। হয়, মই এতিয়া উপস্থিত আছোঁ বেলশ্ৰীৰ ৰেলৱে ষ্টেচনত। কিন্তু ক'ৰবাত ফুৰিবলৈ যাবলৈ নহয়, এই বেলশ্ৰীৰ ৰেলৱে ষ্টেচনত আহি উপস্থিত হৈছোঁহি এডল তৰুণ তৰুণ যুৱক যুৱতীৰ মাজত। মই সেই দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ কেমেৰা পাৰ্চন অমৰজিতক। এই যুৱক যুৱতীসকলে এতিয়া বক্সিং হোৱাৰ একো একোজন আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ বক্সাৰ হোৱাৰ সপোন দেখিছে। আৰু এই ৰেলৱে ষ্টেচনতে এইদৰে এই যুৱক যুৱতীসকলে সদায় প্ৰশিক্ষণ লৈ আহিছে বা প্ৰেক্টিছ কৰি আহিছে। আৰু মই জনাবলৈ পাই সুখী হ'ম যে এই প্লেটফৰ্মত, এই ৰেলৱে যি প্লেটফৰ্মতে প্ৰেক্টিছ কৰি আৰু এই জন স্মিথ নাৰ্জাৰীৰ যি প্ৰশিক্ষক আছে তেখেতৰ হাতত প্ৰশিক্ষণ লৈ যমুনা বড়োৰ দৰে এই বক্সাৰে এই প্লেটফৰ্মৰ পৰা, এই ৰেলৱে ষ্টেচনৰ এই প্লেটফৰ্মত এইদৰে প্ৰেক্টিছ কৰি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী বক্সাৰ হ'বলৈ সক্ষম হৈছে। আৰু লগতে ইয়াতে অকুঞ্চিতা বড়ো, অকুঞ্চিতা বড়ো ন, অংশুদিতা বড়োৱে আহি তেখেতো এই যি অঞ্চল এই অঞ্চলৰে হয়, গতিকে ভূ স্বৰ্গ বুলি ক'লেও ভুল কোৱা নহ'ব। এই এই জেগাখিনি, বেলশ্ৰীৰ যি অঞ্চল, এই অঞ্চলটো বক্সাৰৰ ভূ স্বৰ্গ বুলি ক'লেও ভুল কোৱা নহ'ব। কাৰণ ইয়াত যথেষ্ট সম্ভাৱনাময় খেলুৱৈ আছে। এতিয়া যিসকল যুৱক যুৱতীয়ে আখৰা তেখেতসকলে প্ৰেক্টিছ কৰি আছে, সেই যুৱক যুৱতীসকলৰ মাজতো নেশ্যনেল পৰ্যায়ৰ যথেষ্ট সংখ্যক সম্ভাৱনাময় খেলুৱৈ আছে। যিগৰাকী প্ৰশিক্ষক আছে, সেই প্ৰশিক্ষকগৰাকীক মই কিছু কথা জানিব বিচাৰিম তেখেতৰ পৰা। এইগৰাকী হৈছে জন স্মিথ নাৰ্জাৰী। আমি এনকে টিভিৰ তৰফৰ পৰা আপোনাক আদৰণি জনাইছোঁ। আপুনি এইদৰে প্লেটফৰ্মত প্ৰশিক্ষণ দি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ খেলুৱৈসকল উলিয়াবলৈ সক্ষম হৈছে, যমুনা বড়োৰ দৰে খেলুৱৈ উলিয়াই লৈ গৈছে, কি ক'ব? চাওক, আমাৰ এইটো বিশেষকৈ বহুত পিছপৰা অঞ্চল আৰু এসময়ত এইটো বহুত ৰিম'ট এৰিয়া বুলি সকলোৱে গম পায়। অসমৰ ভিতৰত আমাৰ বেলশ্ৰী বহুতো ৰিম'ট এৰিয়া আছিল। ইয়াতে আৰ্মি পুলিচৰ ভিতৰত আমি যেতিয়া প্ৰেক্টিছ কৰাওঁ ফিল্ডত, ফিল্ডটো আমাৰ নাছিলেই, আমি এনেকৈ প্লেটফৰ্মতে কৰাইছিলোঁ। আগত তলত আছিলে প্লেটফৰ্ম, আমাৰ এইটো ইয়াতে সৰুকৈ এটা খালী জেগা আছে, ইয়াতে আমি প্ৰেক্টিছ কৰাইছিলোঁ। যে আৰ্মি পুলিচ আহি আমাক বিশেষকৈ ডিষ্টাৰ্ব দিছিলে, কি কৰাই আছ কি নাই বুজি নাপায়, তেনেকুৱা বহুতো অসুবিধা পাইছোঁ। তাৰ মাজতো আমি এনেকৈ কষ্ট মানে কৰি কৰি প্ৰেক্টিছ কৰাই কৰাই আজি যমুনা বড়ো ইণ্টাৰনেশ্যনেল ৱৰ্ল্ড বক্সিং ইয়াতে যমুনা বড়ো ইয়াতে শিকা, আৰু লগতে যমুনা বড়োৰ ঘৰ এইখিনিতে আছে ওচৰতে। আপোনাৰ যমুনা বড়ো যেতিয়া আপোনাৰ 8 বছৰ বয়সত, এই বয়সৰ পৰাই তেখেতক আমি ট্ৰেইনিং দিছোঁ। আজি ইণ্টাৰনেশ্যনেল লেভেলত ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপ ব্ৰঞ্জ মেডেল পাব ল'বলৈ সক্ষম হৈছে, ইণ্টাৰনেশ্যনেল লেভেলত কেইবাটাও গ'ল্ড মেডেল পাব সক্ষম হৈছে। গতিকে আমাৰ এই অঞ্চলত আকৌ মোৰ এই একাডেমিত বিশেষকৈ আমাৰ 8-9জনী এতিয়াও নেশ্যনেল প্লেয়াৰ আছে, মেডেলিষ্ট আছে, খেলো ইণ্ডিয়া প্লেয়াৰ আছে আৰু ষ্টেট গ'ল্ড মেডেল আছে, তেনেকৈ ল'ৰা ছোৱালী ওলাই আছে। খালি আমাৰ ইয়াত আন্তঃগাঁথনিৰ অলপ অসুবিধা। যদি আমাৰ ইয়াত এটি ভাল এটা একাডেমি বনাই দিয়ে বা ষ্টেডিয়াম এটা বনাই দিয়ে, বক্সিঙৰ যি সামগ্ৰী আমাক লাগে সেইবিলাক যদি আমাক সহায় কৰে চৰকাৰে, যদি আমাক এইবিলাক বনাই দিয়ে, তেতিয়হ'লে মই ক'ব বিচাৰিম যে 5 বছৰৰ ভিতৰত আকৌ যমুনা বড়ো, অংকুচিতা বড়োৰ নিচিনা আমি ইণ্টাৰনেশ্যনেল বক্সাৰ এই অঞ্চলৰ পৰা ওলাব পাৰিম বুলি মই আশাবাদী। হয়, দেখা পোৱা গৈছে যে ইয়াত এজন মন্ত্ৰী আছে, সেই মন্ত্ৰীজনে আপোনালোকৰ খবৰ লয় নে নলয়? নাই, এইটোতো আজিলৈকে খবৰ ল'বলৈ অহা নাই। এতিয়া যমুনা বড়ো যে ষ্টাৰ বক্সাৰ হৈ গ'ল, তেখেতক ঘৰ বনাই দিছে, ভাল কথা। কিন্তু আজিলৈকে ক'ৰ পৰা শিকিছিলে, কেনেকৈ ওলাই গৈছিলে, সেই একাডেমিখন চাবলৈ আজিলৈকে অহা নাই। গতিকে মোৰ নিজৰ ফালৰ পৰা মই এইটো দুখ প্ৰকাশ কৰোঁ। যদি ছাৰে আহি পেলাই ইয়াতে আমাক চাই চাই পেলাই যদি আমাৰ ইয়াতে বক্সিঙৰ যদি ভাল এজন এটা মানে ক্লাবখন, আমাৰ ক্লাবখন অলপ উন্নত কৰি দিয়ে, এইটোৱে আশা কৰোঁ।
আপুনি ইয়াতে শিকাই আছে, প্লেটফৰ্মতে শিকাই গৈছে, এইদৰে শিকাই গৈছে, সীমিত সা সুবিধাৰে শিকাই গৈছে। কিন্তু চৰকাৰৰ ফালৰ পৰা যদি একোটা সুন্দৰভাৱে ক্লাব তৈয়াৰ কৰি দিয়ে বা একাডেমিখন চলাবৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা কৰি দিয়ে, যিসমূহ ব্যৱস্থা লাগে বক্সাৰ এজন খেলিবৰ কাৰণে বা সামগ্ৰী লাগে সেইসমূহ যদি দিয়ে, তেতিয়াহ'লে আপোনাৰ ইয়াৰ পৰা অনাগত পাঁচ বছৰত হয়তো যথেষ্ট সংখ্যক ভাল খেলুৱৈ ওলাব। নিশ্চয়, মই অলপ আগতে ক'লোঁ আপোনালোকৰ চেনেলৰ যোগেদি যে ইয়াতে যদি আন্তঃগাঁথনি ভাল হয়, আমাক এজ এ বক্সিং একাডেমি প্ৰপাৰ যদি লাগে, তেতিয়াহ'লে আমাৰ বহুতো আন্তঃগাঁথনি লাগিব। বেগৰ পৰা আপোনাৰ ৰিঙৰ, বক্সিং ৰিঙৰ পৰা ইনড'ৰ হল লাগিব, তেনেকৈ ডায়েট মেইনটেইন কৰিবৰ কাৰণে আমাৰ কিছুমান টকা পইচাৰ প্ৰব্লেম, গাঁৱৰ মানুহ দুখীয়া, হাজিৰা কৰা ঘৰৰ পৰা বিলং কৰে, তো তেনেকুৱা যদি সকলো ধৰণৰ যদি আমাক আন্তঃগাঁথনি ইয়াত কৰি দিয়ে, তেতিয়া মই কৈছোঁ আপোনালোকক যে পাঁচ বছৰৰ ভিতৰত ইণ্টাৰনেশ্যনেল লেভেলত আকৌ পোৱালি ওলাব পাৰিম বুলি মই আশাবাদী। হয়, মই পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, ইয়াৰ পৰা যেন অংকুশিতা বড়োৰ দৰে খেলুৱৈ ওলাই, যমুনা বড়োৰ দৰে খেলুৱৈ ওলাই, এই যিগৰাকী প্ৰশিক্ষক আছে সেই প্ৰশিক্ষকগৰাকী আশাবাদী যে যদি চৰকাৰে সা সুবিধা দিয়ে, যিসমূহ সা সুবিধা লাগে সেই সা সুবিধা যদি চৰকাৰে বহন কৰে, তেতিয়াহ'লে হয়তো ইয়াৰ পৰাই যমুনা বড়োৰ দৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বক্সাৰ ওলাব। মই সেয়ে দেখুৱাবলৈ অনুৰোধ জনাওঁ, এয়া হৈছে ক্লাব, ইয়াতে শিকাইছে। এই ট্ৰেইন এখন এই মুহূৰ্তত ট্ৰেইনখন চলি গৈছে আৰু সেই ট্ৰেইন ষ্টেচনৰ কাষতেই এইদৰে এক বক্সিং একাডেমি গঢ় লৈছে, প্ৰশিক্ষণ আৰম্ভ কৰিছে জন স্মিথ নাৰ্জাৰীয়ে। এডল তরুণ যুবক যুবতীয়ে এইদরে হাতত বক্সিংৰ গ্লোভস পিনি তেখেতসকলে সপোন দেখিছে, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এজন বক্সাৰ হোৱাৰ সপোন দেখিছে, যমুনা বড়ো হোৱাৰ সপোন দেখিছে, শিৱ থাপ্পা হোৱাৰ সপোন দেখিছে, লাভলীনা বৰগোহাঁইৰ দৰে এজন বক্সাৰ হোৱাৰ সপোন দেখিছে। কিন্তু আন্তঃগাঁথনিৰ অভাৱ এই ৰেলৱে ষ্টেচনৰ কাষতে আমি দেখুৱালোঁ আপোনালোকক, সমগ্ৰ অসমবাসীক দেখালোঁ। আৰু চৰকাৰক আমি এটাই অনুৰোধ জনাব বিচাৰিছোঁ NK TVৰ তৰফৰ পৰা, যাতে এই যি ভূস্বৰ্গ বুলি কোৱা হয়, বক্সিঙৰ ভূস্বৰ্গ বুলি কোৱা হয়, এই বেলচিৰি অঞ্চলত দুগৰাকী আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বক্সাৰ ওলাই গৈছে, অংকুশিতা বড়ো আৰু যমুনা বড়োৱে এই প্লেটফৰ্মতে মই বাৰে বাৰে কৈছোঁ, এই প্লেটফৰ্মতে তেখেতে খেলি হাতত গ্ল'ভছ পিন্ধি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খেলিবলৈ সক্ষম হৈছিলে। আৰু